হেল্ল' ষ্টুডেণ্টছ আমি আজি আলোচনা কৰিম মুদ্ৰা আৰু বেংক ব্যৱস্থা এয়া হৈছে দশম শ্ৰেণীৰ অৰ্থনীতি বিজ্ঞানৰ প্ৰথম অধ্যায় মুদ্ৰা আৰু বেংক ব্যৱস্থা প্ৰথমতে আমি আজি চাম বিনিময় প্ৰথা কি হয় আৰু ইয়াৰ অসুবিধাসমূহ কি কি ঠিক আছে আহাচোন আমি এতিয়া ষ্টাৰ্ট কৰোঁ বিনিময় প্ৰথা কৃ সামগ্ৰীৰ বিপৰীতে সামগ্ৰীৰ প্ৰত্যক্ষ বিনিময়েই হ'ল বিনিময় প্ৰথা কোনো ব্যক্তি বা কোনো দেশেই আত্মনিৰ্ভৰশীল নহয় আটাইবোৰ লাগতিয়াল সামগ্ৰী কোনেও নিজে উৎপাদন কৰি ল'ব নোৱাৰে আত্মনিৰ্ভৰশীলতাৰ অভাৱেই পৰস্পৰ নিৰ্ভৰশীলতাৰ কাৰণ ব্যক্তি কয় ধান উৎপাদন কৰিছে এক নিৰ্দিষ্ট অভাৱ পূৰণ কৰিবলৈ তেওঁ কুঁহিয়াৰৰ প্ৰয়োজন হৈছে তেওঁ নিজে কুঁহিয়াৰ উৎপাদন কৰিব পৰা নাই এতিয়া তেওঁৰ অভাৱ কিদৰে আঁতৰ হ'ব বিনিময় প্ৰথাৰ জৰিয়তে তেওঁৰ অভাৱ দূৰ হ'ব আন এজন ব্যক্তি খয় কুঁহিয়াৰ উৎপাদন কৰিছে তেওঁক ধানৰ প্ৰয়োজন হৈছে তেওঁ ধান উৎপাদন নকৰে ক আৰু খৰ মাজত বিনিময় হ'ব কয় ধানখিনিৰ এক অংশক খ দিব আৰু তাৰ বিনিময়ত কয় কৰ পৰা কুঁহিয়াৰখিনিৰ এক অংশ সংগ্ৰহ কৰি ল'ব ঠিক সেইদৰে ক্ষয় কুঁহিয়াৰৰ বিনিময়ত কৰ পৰা ধানৰ এক অংশ সংগ্ৰহ কৰিব আৰু ক আৰু ক্ষয় কোনোৱেই আত্মনিৰ্ভৰশীল নহয় তেওঁলোক দুয়ো পৰস্পৰ নিৰ্ভৰশীল সামগ্ৰীৰ সলনি সামগ্ৰীৰ পোনপটীয়া বিনিময় কৰি দুয়ো দুয়োৰে অভাৱ পূৰণ কৰিছে ঠিক আছে ইয়াত কি কৈছে কৰা হ'ল দুজন ব্যক্তি আছে এওঁৰ নাম এ বা কোন ব্যক্তি আছে এওঁৰ নাম বি বা খ যিহেতু এতিয়া বিহুৰ বতৰ আমি ধৰি লৈছোঁ যে বিহুত পিঠা বনাবলৈ এক গুড় লাগে এক গুড় লাগে আৰু বিষ চাউল লাগে ঠিক আছে আমি থৈ লৈছোঁ যে বিহুত পিঠা বনাবলৈ এক গুড় লাগে আৰু বিক চাউল লাগে অৰ্থাৎ চাউলৰ গুৰি লাগে যদি এ মানুহজনে চাউল ধানৰ খেতি কৰে আৰু বি মানুহজনে গুড়ৰ খেতি কৰে অৰ্থাৎ কুঁহিয়াৰৰ খেতি কৰে তেতিয়া তেওঁলোক দুজনে পৰস্পৰক পৰস্পৰে পৰস্পৰৰ মাজত গুড় আৰু চাউলৰ বা ধানৰ বিনিময় কৰিব পাৰে অৰ্থাৎ এক গুড় লাগে আৰু বিক চাউল লাগে এ বিৰ পৰা গুড় ল'ব আৰু বিয়ে ইৰ পৰা চাউল ল'ব আৰু এইটোৱেই হৈছে বিনিময় প্ৰথা অৰ্থাৎ সামগ্ৰীৰ বিপৰীতে সামগ্ৰীৰ এক্সেঞ্জ কৰা বিনিময় কৰা তোমালোকে হয়তো এইটো বুজি পাইছা এতিয়া আমাৰ প্ৰতিবছৰে মৰিগাঁৱত জনবিল মেলা বহে এই জনবিল মেলা হৈছে তিৱা জনগোষ্ঠীৰ এটা পৰম্পৰাগত উৎসৱ এয়া মৰিগাঁৱৰ জনবিল মেলা ইয়াত এতিয়াও বিনিময় প্ৰথাৰে বস্তু কিনা বেচা কৰিব পাৰি ঠিক আছে এতিয়া আমি চাই লওঁ বিনিময় প্ৰথাৰ অসুবিধাসমূহ কি কি ঠিক আছে এতিয়া আমি চাম বিনিময় পথাৰৰ অসুবিধাসমূহ কি কি সভ্যতাৰ দোকমোকালিতে আৰম্ভ হোৱা বিনিময় প্ৰথাৰ কালক্ৰমত বিলুপ্তি ঘটিল অৰ্থাৎ এই যে বিনিময় প্ৰথাটো আছিলে এয়া হৈছিলে বহুত বছৰ আগতে অৰ্থাৎ অৰ্থাৎ তাহানিতে মানুহে এনেকৈ নিজৰ অভাৱবোৰ পূৰণ কৰিছিলে বিনিময় প্ৰথাৰ জৰিয়তে নিজৰ অভাৱবোৰ পূৰণ কৰিছিলে এতিয়া এই বিনিময় প্ৰথা কালক্ৰমত বিলুপ্তি ঘটিলে আদিম যুগত জনসংখ্যা সীমিত আছিল সমাজখন ক্ষুদ্ৰ আছিল মানুহৰ প্ৰয়োজনসমূহ সীমিত আছিল উৎপাদিত সা সামগ্ৰীৰ সংখ্যা আৰু পৰিমাণো কম আছিল তেনে এটা পট্টভূমিত বিনিময় প্ৰথা কাৰ্যকৰী হৈছিল সময় বাগৰি যোৱাৰ লগে লগে বিনিময় প্ৰথাত কেতবোৰ অসুবিধাই দেখা দিলে বিনিময় প্ৰথাৰ চাৰিটা অসুবিধা মন কৰিবলগীয়া এক নম্বৰ সংগতিবিহীন অভাৱ ওপৰত ক আৰু খৰ মাজত অভাৱৰ সংগতি মিল আছে এই মিল দুই ধৰণে প্ৰকাশ পাইছে প্ৰথম কয় ধান উৎপাদন কৰিছে আৰু কৰ কুঁহিয়াৰ প্ৰয়োজন হৈছে দ্বিতীয়তে ক্ষয় কুঁহিয়াৰ উৎপাদন কৰিছে আৰু খৰ ধানৰ প্ৰয়োজন হৈছে দুয়োৰে অভাৱৰ সংগতি থকাৰ বাবেই দুয়োৰে মাজতে বিনিময় সম্ভৱ হৈছে ধৰি লোৱা খৰ ধানৰ প্ৰয়োজন হোৱা নাই ক্ষয় মাছে বিচাৰিছে তেনে অৱস্থাত ক আৰু খৰ মাজত বিনিময় হ'ব নোৱাৰে ক্ষয় মাছ উৎপাদনকাৰীজনক বিচাৰি পাব লাগিব ধৰি লোৱা সেইজন গ যদি গৈ খৰ পৰা কুঁহিয়াৰ নিবিচাৰি খৰিব বিচাৰে তেতিয়া আকৌ খৰ আৰু গড় মাজত বিনিময় হ'ব নোৱাৰে এইদৰে অভাৱৰ সংগতিহীনতাৰ বাবে বিনিময় প্ৰথাটো ক্ৰমশ নোহোৱা হ'ল মুদ্ৰাৰ আগমনে এই অসুবিধা দূৰ কৰিলে কুঁহিয়াৰ উৎপাদন কৰি খয় বিক্ৰী কৰিছে আৰু সেই ধনেৰে মাছ কিনিছে এতিয়া চাবাচোন তোমালোকে দেই ধৰা হ'ল ধৰা হ'ল এই নামৰ মানুহজনক এই মানুহজনে ধান উৎপাদন কৰিছে এই মানুহজনে ধান উৎপাদন কৰিছে আৰু বি মানুহজনে কুঁহিয়াৰ উৎপাদন কৰিছে ঠিক আছে কুঁহিয়াৰ উৎপাদন কৰিছে এতিয়া যদি এই মানুহজনক কুঁহিয়াৰ লাগে এই মানুহজনক এ নামৰ মানুহজনক কুঁহিয়াৰ লাগে কিন্তু বি নামৰ মানুহজনক ধান নালাগে আই ৰিপিট এ নামৰ মানুহজনে ধান খেতি কৰিছে আৰু বি নামৰ মানুহজনে কুঁহিয়াৰ খেতি কৰিছে এতিয়া যদিহে এ নামৰ এ নামৰ মানুহজনক কুঁহিয়াৰ লাগে বা গুৰ লাগে কিন্তু বি নামৰ মানুহজনক ধান বা চাউল নালাগে তেতিয়াহ'লে তেওঁলোকৰ মাজত বিনিময় প্ৰথা সম্ভৱ নহ'ব এতিয়া এই নামৰ মানুহজনে এনেকুৱা এজন মানুহক বিচাৰিব লাগিব এই নামৰ মানুহজনে এনেকুৱা এজন মানুহক বিচাৰিব লাগিব যাক ধান লাগে বা চাউল লাগে আৰু তাৰ বিনিময়ত এই নম্বৰ মানুহজনক কুঁহিয়াৰ বা গুড় দিব পাৰে অৰ্থাৎ এই কুঁহিয়াৰ দিব আৰু সেই মানুহজনে চৰি এ ধান দিব আৰু তাৰ বিনিময়ত সেই মানুহজনে এক কুঁহিয়াৰ বা গুড় দিব ঠিক আছে এতিয়া যদিহে বি নামৰ মানুহজনক মাছ লাগে বি নামৰ মানুহজনক মাছ লাগে এতিয়া বিয়ে এনেকুৱা এজন মানুহ বিচাৰিব লাগিব যাক কুঁহিয়াৰৰ প্ৰয়োজন আৰু কুঁহিয়াৰৰ বিনিময়ত তেওঁ বিক মাছ দিব পাৰে বুজিছানে এই এই মানুহজনক বিয়ে কুঁহিয়াৰ দিব আৰু বিৰ পৰা আৰু এই মানুহজনে বিষ মাছ যোগান ধৰিব এতিয়া এনেকুৱা পৰস্পৰ সংগতি সংগতি থকা অৰ্থাৎ মিল থকা অভাৱৰ মানুহ পোৱাটো খুবেই কঠিন আৰু সেইকাৰণে বৰ্তমান সমাজত এই বিনিময় প্ৰথাটো দেখিবলৈ পোৱা নাযায় অৰ্থাৎ অভাৱৰ সংগতি সেইটো বিচাৰি পোৱা নাযায় সেই সংগতিৰ অভাৱতেই এই বিনিময় প্ৰথাটো লুপ্ত হৈ গ'ল আৰু যেতিয়া মুদ্ৰাৰ আগমন ঘটিলে এই অসুবিধা আঁতৰ কৰিলে ঠিক আছে এতিয়া দুই নম্বৰ হৈছে হিচাপ নিকাচৰ উমৈহতীয়া এককৰ অভাৱ বিনিময়যোগ্য সামগ্ৰীৰ সংখ্যা বহুত প্ৰতিটো সামগ্ৰীৰ মূল্য আন সামগ্ৰীৰ মাধ্যমেৰে প্ৰকাশ কৰিব লাগিব যেনে এটা আপেলৰ বিপৰীতে তিনিটা মধুৰিআমৰ প্ৰয়োজন হৈছে তিনিটা মধু মধুৰিআমৰ বিনিময় হৈছে গতিকে এটা আপেলৰ সমান তিনিটা মধুৰিআম কিন্তু আপেলৰ বিনিময় হাৰ কেৱল এটাই হ'ব জানো বজাৰত যিমান সামগ্ৰী আছে সিমান সামগ্ৰীৰ বিপৰীতে বিনিময় হাৰ থাকিব লাগিব বজাৰলৈ ওলাই যাওঁতে এগৰাকী ব্যক্তিয়ে ইমানবোৰ বিনিময় হাৰ মনত ৰাখি যাব লাগিব এইটো অসম্ভৱ কথা হ'ব মুদ্ৰা ব্যৱস্থাত মুদ্ৰা হ'ল উমৈহতীয়া একক বজাৰৰ প্ৰতিটো সামগ্ৰীৰ মূল্য মুদ্ৰাৰ মাধ্যমেৰে প্ৰকাশ কৰা হয় একেটা সামগ্ৰীৰ বিনিময় হাৰ বেলেগ বেলেগ সামগ্ৰীৰ বিনিময় হাৰত প্ৰকাশ নকৰি সকলোবোৰ সামগ্ৰীৰ বিনিময় হাৰ কেৱল মুদ্ৰাৰ মাধ্যমত প্ৰকাশ কৰা বাবে বিনিময় পথাৰ অসুবিধাটো দূৰ হ'ল এতিয়া চোৱা ধৰা হ'ল বজাৰত এক কেজি চেনীৰ মূল্য দহ টকা এক কেজি আলুৰ মূল্য বিছ টকা এক এক কেজি চাউলৰ মূল্য ত্ৰিছ টকা এতিয়া আমি এই মূল্যবোৰ টকাত আমি প্ৰকাশ কৰিব পাৰিছোঁ যদিহে এনেকুৱা হয় যে এক কেজি চেনীৰ বিনিময়ত আমি পাঁচ কেজি চাউল দিব লাগিব বা আমি এক কেজি চেনি চেনীৰ বিনিময়ত আমি পাঁচ কেজি চুজি দিব লাগিব আমি এক কেজি চেনীৰ বিনিময়ত আমি তিনি কেজি আলু দিব লাগিব এই যে বিনিময়ৰ সাৰবিলাক চেনি আৰু আলুৰ মাজত বিনিময়টো কেনেকৈ হ'ব চেনি আৰু চাউলৰ মাজত বিনিময়টো কেনেকৈ হ'ব চেনি আৰু চিৰা বা চুজিৰ মাজত বিনিময়টো কেনেকৈ হ'ব সেই বিনিময়ৰ সাৰবিলাক আমি মনত ৰখাটো খুবেই কঠিন এতিয়া আমি এক কেজি চেনীৰ বিপৰীতে আলু কিমান কেজি দিম চাউল কিমান কেজি দিম চিৰা বা চুজি কিমান কেজি দিম সেইটো খুবেই অসুবিধাজনক আৰু সেই অসুবিধাৰ বাবেই সেই অসুবিধা দূৰ কৰাৰ বাবেই আমাৰ মুদ্ৰাৰ সৃষ্টি হ'ল আৰু মুদ্ৰা ব্যৱস্থাত আমি অতি অতি সহজে বস্তু কিনা বেচা কৰিব পাৰোঁ হিচাপ নিকাচৰ উমৈহতীয়া এককৰ অভাৱৰ কাৰণে আকৌ কৈছোঁ হিচাপ নিকাচৰ উমৈহতীয়া এককৰ অভাৱৰ কাৰণে এই বিনিময় প্ৰথাটো বিলুপ্ত হৈ গ'ল আৰু এই বিনিময় প্ৰথাৰ অসুবিধাসমূহ দূৰ কৰিলে মুদ্ৰা ব্যৱস্থাই ঠিক আছে এতিয়া নেক্সট তিনি নম্বৰ হৈছে বিভাজনীয়তাৰ অসুবিধা কিছুমান সামগ্ৰী আছে যিবোৰ সৰু সৰু অংশলৈ ভাগ কৰিব নোৱাৰি বিনিময় প্ৰথাত এনেবোৰ সামগ্ৰীয়ে আহুকালৰ সৃষ্টি কৰে যেনে হাতীটোৰ গৰাকীক এক কিলোগ্ৰাম চাউলৰ প্ৰয়োজন হৈছে এক কিলোগ্ৰাম চাউল আৰু হাতী এটা মূল্য একে নহয় তোমালোকে বুজি পাইছানে যে এজন মানুহক এজন মানুহক চাউলৰ প্ৰয়োজন হৈছে আৰু মানুহজনৰ এটা হাতী আছে কিন্তু এতিয়া এক কেজি চাউলৰ বিনিময়ত এটাতো হাতী বিনিময় কৰিব নোৱাৰি ঠিক আছে এতিয়া আকৌ হাতীটো সৰু সৰু টুকুৰা কৰি পেলাই ভাগ কৰিবও নোৱাৰি সেইটো অসম্ভৱ ঠিক আছে গতিকে এই বিনিময় পথাৰত এটা অসুবিধাৰ সৃষ্টি হ'ল কিন্তু যদিহে আমাৰ টকা থাকে বা মুদ্ৰা থাকে আমি পাঁচশ টকীয়া নোট এখনক এক কেজি চাউলৰ বিনিময়ত আমি দি পেলাই বাকীখিনি অংশ আমি খুচুৰা হিচাপে ল'ব পাৰোঁ ঠিক আছে ধৰা হ'ল মোৰ হাতত এখন পাঁচশ টকীয়া নোট আছে আৰু মোক মোক এক কেজি চাউল লাগে ধৰা হ'ল চাউলৰ মূল্য ত্ৰিছ টকা এতিয়া মোৰ পৰা দোকানীয়ে পাঁচশ টকাখন লৈ মোক চাৰিশ ত্ৰিছ টকা ঘূৰাই দিব ঠিক আছে যদিহে হাতী আৰু চাউলৰ মাজত বিনিময় হয় এতিয়া মানুহজনে এক কেজি ছালৰ দামটো ৰাখি পেলাই হাতীটোৰ গৰাকীক হাতীটোৰ বাকীখিনি অংশ ঘূৰাই দিব নোৱাৰে সেইটো একেবাৰে অসম্ভৱ ঠিক আছে এই যে বিভাজন কৰাত অসুবিধা হ'ল আৰু সেই অসুবিধাৰ কাৰণেই বিনিময় পথাৰটো বিলুপ্ত হ'ল ঠিক আছে এতিয়া আমি আমাৰ হাতত টকা থাকিলে আমি অতি সহজে বিনিময় কৰি বস্তু কিনা বেচা কৰিব পাৰোঁ ধৰা হ'ল মোক এক কেজি চাউল লাগে মোৰ হাতত এখন এশ টকীয়া নোট আছে এতিয়া সেই এশ টকীয়া নোটখনৰ বিপৰীতে মোক দোকানীজ দোকানীজনে ত্ৰিছ টকা মূল্যৰ এক কেজি চাউল দিয়াৰ লগতে মোক বাকী সত্তৰ টকা ঘূৰাই দিব অৰ্থাৎ মুদ্ৰা ব্যৱস্থাত বিভাজন একেবাৰে সহজ ঠিক আছে আৰু জন্তু বিনিময় পঠাত ইমান সম্ভৱ নহয় ঠিক আছে নেক্সট আমি চাওঁ মূল্যৰ ভাণ্ডাৰৰ অভাৱ মূল্য বুলিলে সা সামগ্ৰীৰ মূল্যক বুজিব লাগিব সামগ্ৰীবোৰ বেছিদিন নিতিকে মাছ গাখীৰ কণী আদি বেছিদিন সাঁচি ৰাখিব নোৱাৰি বেছিদিন সাঁচি থ'লে সেইবোৰ নষ্ট হৈ যাব বিনিময় প্ৰথাত মূল্যৰ ৰূপত সামগ্ৰীৰ ভাণ্ডাৰ সঞ্চয় কৰিব লাগিব আনহাতে সামগ্ৰীৰ ভাণ্ডাৰ সঞ্চয় কৰি ৰখাটো সুবিধাজনক নহয় মুদ্ৰাই এই অসুবিধাটো আঁতৰ কৰিলে মুদ্ৰা ব্যৱস্থাত সামগ্ৰী সঞ্চয় কৰি থ'ব নালাগে মুদ্ৰাৰ ৰূপত সঞ্চয় হয় ফল মূল শাক পাচলিৰ দৰে এই সঞ্চয় নষ্ট হৈ নাযায় ব্যক্তিয়ে এগৰাকীয়ে এই সঞ্চয় নিজৰ লগত নাৰাখি বেংকতো জমা ৰাখিব পাৰে যেতিয়া প্ৰয়োজন হয় তেতিয়া সঞ্চয় কৰি থোৱা ধনৰ বি বিপৰীতে লাগতিয়াল সামগ্ৰীসমূহ সংগ্ৰহ কৰি ল'ব পাৰিব মুদ্ৰা হ'ল সা সামগ্ৰীৰ মূল্যৰ ভাণ্ডাৰ এতিয়া চোৱা ধৰা হ'ল দুজন মানুহ এজনে চাউল অৰ্থাৎ মানুহ দুজনে চাউল আৰু মাছৰ বিপৰীতে তেওঁলোকে বিনিময় প্ৰথা তেওঁলোকে বিনিময় কৰিছে অৰ্থাৎ মানুহজনে খাবলৈকে মাছ লৈছে আৰু এখেতে খাবলৈকে চাউল লৈছে ঠিক আছে এতিয়া এই চাউল বা মাছ দুয়োটাই বেছিদিনে সঞ্চয় কৰি ৰাখিব নোৱাৰি কাৰণ দুয়োটাই বেয়া হৈ যাব দুয়োটাই পচি যাব বা মাছটো গেলি যাব ঠিক আছে এতিয়া মুদ্ৰা হ'লে আমাৰ সেইটো অসুবিধা নহয় এতিয়া মুদ্ৰা হ'লে আমি কিবা বস্তু বেচা কিনা কৰি আমি এই মুদ্ৰাখিনি আমি আমাৰ লগত ৰাখিব পাৰোঁ বা আমি বেংকত জমা ৰাখিব পাৰোঁ আৰু যেতিয়াই আমাক আন সামগ্ৰীৰ আন কিবা বস্তু বা সামগ্ৰীৰ প্ৰয়োজন হ'ব তেতিয়াই আমি এই মুদ্ৰাৰ সহায়ত আমি আমাৰ লাগতিয়াল বস্তুসমূহ কিনিব পাৰোঁ কিন্তু যদি আমি মাছ গাখীৰ বা গাখীৰ কণী আদি বিনিময় কৰি পেলাই থৈ দিওঁ আমি সেই বস্তুসমূহ বেছিদিন জমা কৰি ৰাখিব নোৱাৰিম আৰু সেই বেছিদিন জমা কৰি ৰাখিব নোৱাৰাটোৱে হৈছে বিনিময় প্ৰথাৰ এটা অসুবিধা আৰু এই অসুবিধা দূৰ কৰিছে মুদ্ৰা ব্যৱস্থাই যিহেতু আমি মুদ্ৰা আমি আমাৰ লগত বা আমি বেংকত জমা ৰাখিব পাৰোঁ আৰু আমি আমাৰ প্ৰয়োজন অনুসাৰে সেই মুদ্ৰাসমূহ উলিয়াই আমাৰ লাগতিয়াল সামগ্ৰীসমূহ কিনিব পাৰোঁ ঠিক আছে আমাৰ এয়াই আছিলে আজিৰ ভিডিঅ'টোৰ পাৰ্ট ওৱান যিহেতু এই চেপ্তাৰটো বহুত দীঘল আমি পাৰ্ট পাৰ্ট অনুসৰি আমি ইয়াৰ ভিডিঅ'সমূহ দিবলৈকে চেষ্টা কৰিম আমি আজি ডিছকাছ কৰিলোঁ বিনিময় প্ৰথা কি আৰু ইয়াৰ অসুবিধাসমূহ তোমালোকে হয়তো বুজি পাইছা কি হয় আমাৰ চেনেলটোৰ প্লে'লিষ্টত ক্লাছ টেনৰ ছ'চিয়েল চাইন্স বুলি এটা প্লে'লিষ্ট আছে তোমালোকে বাকীবিলাক ভিডিঅ' তাতেই পাবা ঠিক আছে ধন্যবাদ ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিবা